Makono kui fe dan gulari yak kerapun kui si kuno kului moai kanya ban japun kui su akibat kui su akuna habor raja sawat ji kot kok kului se jakta kui koko zoe zoe amar fono ji kui kopi ase fono ho se kuhu kokondo si son cinta kui di tek kiti opu tez mun bum e konso bohoti deha buhu haso jon mogo hon kore tetia hole e deha tu আমি বিভিন্ন স্থানলৈ গৈ বিভিন্ন বস্তু খাই বিভিন্ন ঠাই ঘূৰি অকুচি কৰি সেই অকুচি দেহাটো অপবিত্ৰ দেহাটো পবিত্ৰ কৰাৰ মানসেৰে প্ৰভু ভগৱন্তৰ চৰণ চিন্তা কৰি এজন গুৰু আশ্ৰয়ত ঈশ্বৰক চিন্তা কৰিবৰ কাৰণে আমাৰ পথবোৰ ভগৱন্তে দি থৈ গৈছে পথ প্ৰশস্ত কৰি গৈছে সেয়ে হ'ল শৰণ শৰণ অৰ্থাৎ আশ্ৰয় সেই আশ্ৰয় লোৱাৰ শৰণত আমাৰ প্ৰভু ভগৱন্তৰ কৃপানুকৰি শ্ৰী শ্ৰী মায়ামৰা অনিৰুদ্ধ গুৰুজনাই দি থৈ যোৱা শৰণৰ যি তাৎপৰ্য জয়ে জয়ে আমি শৰণীয়াসকলক মুণ্ডন কৰোৱা হয় শৰীৰৰ শোভাবৰ্ধন চুলিখিনি বুলি চুলিখিনি আমাৰ শৰীৰৰ পৰা আমি ছেদন কৰি দিওঁ লগে লগতে গাত যি বস্ত্ৰ পৰিধান কৰে সেই অংগও আমি ত্যাগ কৰি দিওঁ তাৰপাছত তেওঁলোকে উলংগ বিষয়ে শৰণ ল'ব লাগে কিন্তু লজ্জা নিবাৰণ কৰিবৰ কাৰণে মাত্ৰ প্ৰতি বস্ত্ৰ দেহত পৰিধান কৰি শৰণৰ কাৰণে আগবাঢ়ে সেই শৰণৰ কাৰণে আগবাঢ়োঁতে এটি যি পাণ আগবঢ়ায় পাণটো আমাৰ নবিধ ভক্তিৰ লগত সম্বন্ধ ৰাখি একাশীবিধ ভক্তি থাকে একাশীলা পাণ থাকে সেই একাশীলা পাণে সৈতে শৰণীয়াজনৰ হাতত অৰ্পণ কৰি দেহা সদৃশ কৰি দিয়ে সেইবিলাক কলপাতেৰে মেৰিয়াই সেই দেহাটিয়েই পবিত্ৰ জলত গৈ তিনিবোৰ মাৰি সত্য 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 তিনি সত্য খাই আহি আকৌ গুৰুজনৰ ওচৰত সেই পবিত্ৰ দেহাটো অৰ্পণ কৰি দিয়ে তো দেহা অৰ্পণ দেহা অৰ্পণ কৰাৰ লগে লগে এই দেহা সদৃশ পাণটো গুৰুজনক যেতিয়া অৰ্পণ কৰি দিয়ে গুৰুজনে তাৰ বিনিময়ত প্ৰভু ভগৱন্তৰ শত সহস্ৰ নামৰ এক নাম দি তেওঁ মিত্ৰ সঞ্জীৱনী যোগেদি জীয়াই দিয়ে এই হ'ল ভকত আজ্ঞা অৰ্থাৎ শৰণৰ আজ্ঞা এই শৰণ গ্ৰহণ কৰি যি তেওঁলোকে প্ৰভু ভগৱন্তৰ নাম এটা পায় সেই প্ৰভু ভগৱন্তৰ নামটো ৰীতি নীতিৰ মাধ্যমেদি ধৰ্মীয় উৎসৱৰ মাজত জনোৱাটোৱেই হৈছে নাম জাননী সেই নাম জাননী পোৱাৰ পাছতে তেওঁ পূৰ্ণাংগ ভকতৰূপে আখ্যা পায় আৰু সমাজত তেওঁলোকৰ এই দায়িত্ব আৰু কৰ্তব্য বাঢ়ি উঠে সেই অনুৰূপেই তেওঁলোকে সমাজত এজন অংশীদাৰ হৈ এখন গতানুগতিক সমাজ যাতে সুস্থ সবল সমাজ গঢ় দিয়াত যি কৰ্তব্য আৰু দায়িত্ব তাক পালন কৰিবলৈ সক্ষম হয় আৰু ভকতৰূপে পৰিচিত হয় এই আমাৰ শৰণৰ ঠাইত আজি আমাৰ ইয়াতে শৰণ গ্ৰহণ হৈছে চাবুৱা চেতিয়া গাঁও এই চাবুৱা চেতিয়া গাঁৱৰ ইতিমধ্যে আজি 8 মাহৰ আগত শৰণ ঘটি গৈছিল তথাপিতো আকৌ এটি দল থকাত আজি 44 জন পুৰুষ আৰু 39 গৰাকী মহিলা মুঠ 83 জন এই 83 জনে শৰণ গ্ৰহণ কৰিবলৈ ইতিমধ্যে আহিছে আহি মুণ্ডন কৰি এই শৰণ কাৰ্য আৰম্ভ কৰিবলৈ আগবাঢ়িছে মই আপোনাসকলৰ লগতে ব্যস্ত হৈছোঁ মই শৰণৰ এইফালে দৰ্শন কৰিব পৰাগৈ নাই তথাপিতো আপোনাসকলৰ যোগেদিয়েই মই তেখেতলোকক দৰ্শন কৰোঁ বুলি ভাবিছোঁ আপোনাসকলে নিজ গুণ সন্তুষ্ট হৈ নিজৰ নিজৰ কৰ্মত অগ্ৰগতি লাভ কৰিবৰ কাৰণে আগবাঢ়ি থাকক নিজৰ সত্ৰ নিজৰ গুৰুঘৰলৈ ভাবি ক'তো যেন আপোনালোকৰ ক'তো মনত দোষাৰোপ নানে নিজেই নিজে সন্তুষ্ট হওঁ বুলি ভাবিছোঁ আমি আপোনালোকক আপ্যায়িত কৰিব পৰা শক্তি নাই নিজে নিজে অপ্যায়িত হৈ যেন সত্ৰৰ মান সন্মান বস্তু বৃদ্ধি ৰাখিব বুলি আশা কৰি আপোনালোকৰ ভৱিষ্যত উজ্জ্বল কামনা কৰা হ'ব।